নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। দৰ্শকসকল, আজি ৰাতিপুৱা আপোনালোকৰ বাবে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, তো সম্পূৰ্ণকৈ ভিডিঅ'টো সকলোকে স্কিপ নকৰাকৈ চাই থাকক। দৰ্শকসকল, এতিয়ালৈকে যদি এই ভিডিঅ'টো এটা লাইক কৰা নাই, প্লিজ এটা লাইক কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনালোকৰ ফ্ৰেণ্ডসকলৰ মাজত, আৰু এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তলত থকা যোনটো ছাবস্ক্ৰাইব বাটন আছে তাতে ক্লিক কৰি ছাবস্ক্ৰাইব কৰি, ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব, একেবাৰে নাপাহৰি এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। বাইদেউ ভালে আছে? বাইদেউ ক'ত বাছ চাছ পোৱা নাই নেকি আপুনি? বাবা ধুনীয়া ড্ৰেছ কৰিছ, একদম পাৰ্চনেল, মানে মই তোক একদম মৰমত লগ কৰিম। আহি যাওক, ই এটা পাৰ্চনেলি মোক লগ পাব খুজি আছে, এবাৰ তই গুৱাহাটী ইয়াক মোক। মামা সদায় ৰসাল মানুহ, মাজুলীত হাতে হাত ধৰি ক'লে একেলগে এসাঁজ ভাত খাম। মাজুলীৰ ভাগিনসকলৰ কাষত মামা হিমন্ত বিশ্ব শৰ্মা, মৰমৰ মন্ত্ৰীগৰাকীক লগ পাই একেলগে আহিল মাজুলীৰ যুৱকসকল। একদম পাৰ্চনেল, মানে মই তোক একদম মৰমত লগ কৰিম। আহি যাওক, নালাগে, আহ সিহঁতৰ লগত খোজা কাইলৈ যে অলপ মাজুলীত খোজা কাঢ়িছোঁ, ভাল বতাহ আছে, অক্সিজেন ভাল লাগিব, হয় বল তহঁতক, তহঁতৰ ঘৰত এদিন ভাত খাব মাতিম, এদিন ধুনীয়াকৈ গোটেইকেইটাই ভাত খাব মাতিম। বাইদেউ ভালে আছে? দিয়ক বাইদেউ, ক'ত বাছ চাছ পোৱা নাই নেকি আপুনি? তই মোৰ ঘৰত আহিবি আৰু এই ইয়াক এবাৰ ক'ত গ'লে এই ই এটা পাৰ্চনেলি মোক লগ পাব খুজি আছে, এবাৰ তই গুৱাহাটী ইয়াক মোক হেমন্ত চৌধুৰীহঁতৰ ফোন নম্বৰ দি ইয়াক পঠাই দিবি, মোৰ ঘৰতে ভাত পানী খাই আহিবি। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰে হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ। গুৰুতৰ বাবে অসুস্থ প্ৰফুল্ল কুমাৰ মহন্ত উন্নত চিকিৎসাৰ বাবে এয়াৰ এম্বুলেঞ্চেৰে নিয়া হৈছে দিল্লীলৈ। গুৰুতৰ বাবে অসুস্থ প্ৰফুল্ল কুমাৰ মহন্ত, প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীক এয়াৰ এম্বুলেঞ্চেৰে নিয়া হৈছে দিল্লীলৈ। দিল্লীৰ এইমছত চিকিৎসাধীন প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী। দৰ্শকসকল, দুই নম্বৰ খবৰটি হৈছে অসম চুক্তিৰ 6 নম্বৰ দফাৰ ক্ষেত্ৰত উচ্চস্তৰীয় কমিটিয়ে দিয়া পৰামৰ্শসমূহ আইনী বাস্তৱতাৰ পৰা দূৰৈত, হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰী কৰিব পৰা নাযাব, কিয়নো উচ্চস্তৰীয় কমিটিয়ে দিয়া পৰামৰ্শসমূহ আইনী বাস্তৱতাৰ পৰা দূৰৈত, এই কথা সদৰি কৰিছে অসম চৰকাৰৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। কেন্দ্ৰীয় চৰকাৰে সংসদত এতিয়াও উচ্চস্তৰীয় কমিটিৰ প্ৰতিবেদনখন পৰীক্ষা নিৰীক্ষা কৰি থকা হৈছে বুলি কোৱাৰ সময়তে মন্ত্ৰী শৰ্মাৰ এই ঘোষণাই বিশেষ গুৰুত্ব বহন কৰিছে। উল্লেখ্য যে উচ্চস্তৰীয় কমিটিয়ে অসম চৰকাৰক প্ৰতিবেদন দাখিল কৰিছিল 2020 চনৰ ফেব্ৰুৱাৰীত। এই দিশৰ পৰা প্ৰতিবেদন দাখিল কৰাৰ সময়ে ইতিমধ্যে প্ৰায় এবছৰ অতিক্ৰম কৰিলে, কিন্তু এতিয়াও কেন্দ্ৰৰ হাতত পৰাগৈ নাই সেই প্ৰতিবেদন। উচ্চস্তৰীয় কমিটিয়ে দিয়া কিছু পৰামৰ্শৰ দেশৰ আইনী ব্যৱস্থাত বাস্তৱ ভিত্তি নাই। উদাহৰণস্বৰূপে তেওঁলোকে খিলঞ্জীয়া লোকৰ বাবে 100% সংৰক্ষণৰ কথা কৈছে, য'ত উচ্চতম ন্যায়ালয়ে ইতিমধ্যে নীতি নিৰ্ধাৰণ কৰিছে যে সংৰক্ষণ 50%তকৈ অধিক হ'ব নোৱাৰিব। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এনেদৰে মন্তব্য কৰিছে। আনহাতে সংবিধান আৰু উচ্চতম ন্যায়ালয়ৰ নীতি নিৰ্দেশনা মানি চলিয়েই মন্ত্ৰী শৰ্মাই অসম চুক্তিৰ 6 নম্বৰ দফা কাৰ্যকৰী কৰিব বুলি সদৰি কৰিছে। উল্লেখ্য যে প্ৰথমাৱস্থাত 6 নম্বৰ দফাৰ ক্ষেত্ৰত উচ্চস্তৰীয় কমিটিয়ে দাখিল কৰা প্ৰতিবেদনত কি কি বিষয় সন্নিৱিষ্ট কৰা আছে সেই কথা পোহৰলৈ অহা নাছিল, যদিও অসমৰ ৰাইজে জানিব বিচাৰে বুলি উল্লেখ কৰি প্ৰতিবেদনখন সংবাদমেলযোগে জনসাধাৰণক সদৰি কৰিছিল সদৌ অসম ছাত্ৰ সন্থাই। ইয়াৰ লগতে দৰ্শকসকল, আজিৰ 3 নম্বৰ খবৰটি হৈছে এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ। 2021ৰ বিধানসভাৰ নিৰ্বাচনত অৱতীৰ্ণ নহয় হিমন্ত বিশ্ব শৰ্মা। নিজ মুখে হিমন্ত বিশ্ব শৰ্মাই এই কথা জনাইছে। হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিবেদন আপোনালোকক দেখাইছোঁ, সম্পূৰ্ণকৈ খবৰটো শুনিব। 2020 চনতে লিখিত ৰূপত এই কথা জনাই থৈছে হিমন্ত বিশ্ব শৰ্মাই। ৰঞ্জিত দাসৰ হাতত নিৰ্বাচন নেখেলে বুলি পত্ৰ প্ৰেৰণ কৰিছে বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ হাতত নিৰ্বাচন নেখেলে বুলি হিমন্ত বিশ্ব শৰ্মাই পত্ৰ প্ৰেৰণ কৰিছে।
2020 চনৰ 1 ফেব্ৰুৱাৰী দিনা লিখিত ৰূপত এই কথা জনাইছিল হিমন্ত বিশ্ব শৰ্মাই। এই পত্ৰ নিজাতেৰে লিখিছিল হিমন্ত বিশ্ব শৰ্মাই। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিছোঁ। আকৌ এবাৰ জনাই দিছোঁ, 2021ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ নহয় হিমন্ত বিশ্ব শৰ্মাই। এই কথা নিজ মুখে স্বীকাৰ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। 2020 চনৰ 1 ফেব্ৰুৱাৰীতে নিজ জন্মদিনতে হিমন্ত বিশ্ব শৰ্মাই এই কথা এই পত্ৰযোগে ৰঞ্জিত দাসক জনাইছিলে। তেওঁ প্ৰতিবেদন আপোনালোকক দেখাইছোঁ, আপোনালোকে লাইভ চাই লওক তেওঁ কেনেকৈ কি কৈছে যে 2021ৰ বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ নহয় হিমন্ত বিশ্ব শৰ্মাই। আপোনালোকক তাৰ প্ৰতিবেদন দেখাই দিছোঁ, হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতিবেদন আপোনালোকক দেখাই দিছোঁ, সম্পূৰ্ণকৈ চাই লওক। ২০২০ চনৰ 1 ফেব্ৰুৱাৰী মোৰ জন্মদিনৰ দিনা মই ৰঞ্জিত দাস ডাঙৰীয়া চিঠি এখন দিছোঁ যে 2021 চনৰ বিধানসভা নিৰ্বাচন মই খেলিব নোখোজোঁ। অৱশ্যে দেয়াৰ ইজ এ লাইন দেট এজ এ মেম্বাৰ অফ দ্য পাৰ্টি, যিটো পাৰ্টীয়ে মোৰ ওপৰত সিদ্ধান্ত লয়, আই উইল গ' বাই দেট। দেট ইজ এ ডিফাইনিং ইন পাৰ্টি ডাইৰেক্ট মি টু কণ্টেষ্ট, আই হেভ টু কণ্টেষ্ট ইফ দে। বাট মোৰ 2020 চনৰ 1 ফেব্ৰুৱাৰী তাৰিখে মোৰ জন্মদিনৰ দিনা ৰাতিপুৱাই মই ফাৰ্ষ্ট কাম কৰিছোঁ নিজৰ হাতৰ আখৰ দি, তাইকো কৰোৱা নাই, আজি মই ফাৰ্ষ্ট টাইম আহি লিখিলে নিজৰ হাতৰ আখৰ দি, কোনেও নাজানে, মোৰ পত্নীয়েও নাজানে, কোনেও নাজানে, ল'ৰাই নাজানে, নো বডি ইন দিছ ৱৰ্ল্ড ন'জ এক্সেপ্ট ৰঞ্জিত দাস আৰু মই, ৰাতিপুৱাই তেওঁৰ ঘৰত গৈ প্ৰথম চিঠিখন দি থৈ আহিছোঁ দেট আই ডোণ্ট ৱান্ট টু কণ্টেষ্ট 2021 এছেম্বলি ইলেকশ্যন। I want to work for the party. Of course, পিছত মই আকৌ ইলেকশ্যন খেলিম, 21ত মই খেলিব নোখোজোঁ। বাট আই হেভ এডেড এ লাইন দেট ইফ পাৰ্টি ডিজায়াৰ্ছ, যদি আজিৰ দিনতো পাৰ্টীয়ে কয় যে তই মিউনিচিপালিটিটো খেলিব লাগিব, আই হেভ টু ফাইট, আই ডোণ্ট হেভ অপশ্যন। ইমান সৰু কাৰ্যকৰ্তা যে মই ইমান ওপৰত নিজক ভেলু বঢ়াব নোৱাৰো। মাই পইণ্ট অফ ৰেফাৰেন্স ইজ মাই প্ৰেচিডেণ্ট, আফটাৰ দেট ইট ইজ হিজ জব। তেওঁ এইখন কাক পঠাইছে কাক হোৱা নাই, আৰু যি মানুহে প্ৰেচাৰ দিব খোজে ইমান খোলাখুলিকৈ কথা নকয়, তুমি বহুত এডিট কৰি কৰি কথা কয়। আমাৰ ইয়াতে মোৰ দলৰ সভাপতি ৰঞ্জিত দাস আছিলে, তেখেত গ'ল মই নাজানো। 2020 চনৰ 1 ফেব্ৰুৱাৰী মোৰ জন্মদিনৰ দিনা মই ৰঞ্জিত দাস ডাঙৰীয়া চিঠি এখন দিছোঁ যে 2021 চনৰ বিধানসভাৰ নিৰ্বাচন মই খেলিব নোখোজোঁ। অৱশ্যে দেয়াৰ ইজ এ লাইন দেট এজ এ মেম্বাৰ অফ দ্য পাৰ্টি, যিটো পাৰ্টীয়ে মোৰ ওপৰত সিদ্ধান্ত লয়, আই উইল গ' বাই দেট। দেট ইজ এ ডিফাইনিং ইন পাৰ্টি ডাইৰেক্ট মি টু কণ্টেষ্ট, আই হেভ টু কণ্টেষ্ট ইফ দে। বাট মোৰ 2020 চনৰ 1 ফেব্ৰুৱাৰী তাৰিখে মোৰ জন্মদিনৰ দিনা ৰাতিপুৱাই মই ফাৰ্ষ্ট কাম কৰিছোঁ নিজৰ হাতৰ আখৰ দি, তাইকো কৰোৱা নাই, আজি মই ফাৰ্ষ্ট টাইম আহি লিখিলে নিজৰ হাতৰ আখৰ দি, কোনেও নাজানে, মোৰ পত্নীয়েও নাজানে, কোনেও নাজানে, ল'ৰাই নাজানে, নো বডি ইন দিছ ৱৰ্ল্ড ন'জ এক্সেপ্ট ৰঞ্জিত দাস আৰু মই, ৰাতিপুৱাই তেওঁৰ ঘৰত গৈ প্ৰথম চিঠিখন দি থৈ আহিছোঁ দেট আই ডোণ্ট ৱান্ট টু কণ্টেষ্ট 2021 এছেম্বলি ইলেকশ্যন, আই ৱান্ট টু ৱৰ্ক ফৰ দ্য পাৰ্টি। অফক'ৰ্ছ পিছত মই আকৌ ইলেকশ্যন খেলিম, 21ত মই খেলিব নোখোজোঁ। বাট আই হেভ এডেড এ লাইন দেট ইফ পাৰ্টি ডিজায়াৰ্ছ, যদি আজিৰ দিনত মোৰ পাৰ্টীয়ে কয় যে তই মিউনিচিপালিটিটো খেলিব লাগিব, আই হেভ টু ফাইট, আই ডোণ্ট হেভ অপশ্যন। মই ইমান সৰু কাৰ্যকৰ্তা যে মই ইমান ওপৰত নিজক ভেলু বঢ়াব নোৱাৰো। মাই পইণ্ট অফ ৰেফাৰেন্স ইজ মাই প্ৰেচিডেণ্ট, আফটাৰ দেট ইট ইজ হিজ জব। তেওঁ এইখন কাক পঠাইছে কাক হোৱা নাই, আৰু যি মানুহে প্ৰেচাৰ দিব খোজে ইমান খোলাখুলিকৈ কথা নকয়, তুমি বহুত এডিট কৰি কৰি। দৰ্শকসকল, 4 নম্বৰ খবৰটি হৈছে ৰুকিবুলে গড়কেইটা বচাব নোৱাৰিলে, এতিয়া অসম বচাও অভিযানত নামিছে দুলু আহমেদৰ মন্তব্য।
Ruki Bolusene Gorketa Bosabonor Dile, Etia Okom Bosau Obizonat Namise, Dulu Hamed Nirbason Ordin, Somosapio Har Logalage, Potiduras Dintic Dole Nami Polis and Nizanizer Roko Holot, Potiduras Dintic Dole Solagose, Nirbasoni Possar. Nobokotitoras Dintic Dol Okom Zatepori Hotok, Zoninamonia Homor Rise, Akolila de Kagose, Homantoral Babe and Solis Nang Boku Bidan Hoba Homos de Tu, Rise Okom Zatepori Hot Dol Tuk, Biapoko Harizuna Purlo Kito Hose, Riser Hohari Poti like Koraki, Okom. জাতীয় পৰিষদৰ সভাপতি লুৰিনজ্যোতি গগৈ উপসভাপতি দুলু আহমেদ সাধাৰণ সম্পাদক জগতিক ভূঞা যুটীয়া সম্পাদক প্ৰিন্স ফাইজুল হক প্ৰচাৰ সম্পাদক দেৱজিৎ অধিকাৰীয়ে বকুৰ সমৰিয়াত অনুষ্ঠিত অসম জাতীয় পৰিষদৰ জাতীয় জাগৰণ সমাৱেশত উপস্থিত হয় বকুৰ সমৰিয়াত অসম জাতীয় পৰিষদৰ সমাৱেশত উপসভাপতি দুলু আহমেদে কয় ৰাজনীতিৰ পথাৰত গৌৰৱ গগৈ নিচে পোৱালি 2014 চনত ৰাজনীতি পথাৰত নামি পৰা গৌৰৱ গগৈ ৰাহুল গান্ধীৰ আশীৰ্বাদত সাংসদ হৈ আছে বুলি মন্তব্য কৰে আহমেদে লগতে কংগ্ৰেছ নেতা ৰকিবুল হুছেইনকো কটাক্ষ কৰি মন্তব্য প্ৰদান কৰে দুলু আহমেদে তেওঁ কয় যে ৰকিবুল হুছেইনে কাজিৰঙাৰ গৰকেইটা বচাব নোৱাৰিলে এতিয়া অসম বচাও অভিযানত নামি হাস্যকৰ পৰিৱেশৰ সৃষ্টি কৰিছে দৰ্শকসকল পাঁচ নম্বৰ খবৰটি হৈছে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই একেলগে চাইকেল ৰেলীত অংশগ্ৰহণ নকৰে কিয় প্ৰশ্ন গৌৰৱ গগৈৰ অহাবাৰ বিজেপিৰ মুখ্যমন্ত্ৰী কোন হ'ব সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই একেলগে কিয় চাইকেল ৰেলীত অংশগ্ৰহণ নকৰে এইবাৰ সাংসদ গৌৰৱ গগৈ বিজেপিক কৰিলে এই প্ৰশ্ন পলাকবাৰীত বৃহস্পতিবাৰে সাংসদ গৌৰৱ গগৈৰ ৰকিবুল হুছেইনৰ নেতৃত্বত ৰূপায়ণ হ'ল অসম বচাও আহক কাৰ্যসূচী শতাধিক কংগ্ৰেছ নেতাকৰ্মীৰ লগত ডিঙিত কাবিৰুটি গামোচা লৈ পলাকবাৰী মিৰ্জা লগতে চিমিনাদি স্থানত ৰেলী কৰি গৈ ৰাইজৰ লগত কথা পাতিলে কংগ্ৰেছৰ নেতাসকলে তাৰ মাজতে সাংসদ গৌৰৱ গগৈ আৰু প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে বিজেপিক তীব্ৰ ভাষাৰে সমালোচনা কৰি অহাবাৰ কংগ্ৰেছৰ নেতৃত্বত মহাজোঁটৰ চৰকাৰ হ'ব বুলিও মন্তব্য কৰিলে আনহাতে বিজেপি এইবেলি শংকিত হৈ পৰা বুলি কৈ সাংসদ গৌৰৱ গগৈ অহাবাৰ বিজেপিৰ মুখ্যমন্ত্ৰী কোন হ'ব সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাই একেলগে কিয় চাইকেল ৰেলীত অংশগ্ৰহণ নকৰে বুলিও প্ৰশ্ন কৰিলে কাবিৰুটি শ্লোগানেৰে ৰাইজৰ মাজলৈ আহি এ আই ইউ ডি এফৰ সৈতে মিত্ৰতা সন্দৰ্ভত বিজেপিয়ে কৰা সমালোচনাৰ কিন্তু কোনো উত্তৰ নিদিলে দুই কংগ্ৰেছী নেতাই ইয়াৰ লগতে দৰ্শকসকল আজিৰ ছয় নম্বৰ খবৰটি হৈছে এটা ভাল খবৰ প্ৰথমবাৰৰ বাবে ৰাজ্যত বিদ্যুৎ চালিত ৰেলৰ পৰীক্ষামূলক চলাচল ভাল খবৰ প্ৰথমবাৰৰ বাবে ৰাজ্যত বিদ্যুৎ চালিত ৰেলৰ পৰীক্ষামূলক চলাচল ৰাজ্যবাসীৰ বাবে এক ভাল খবৰ শীঘ্ৰে বিদ্যুৎ চালিত ৰেলৰ মানচিত্ৰত সংযোজিত হ'ব অসম অতি শীঘ্ৰে ৰাজ্যখনত চলাচল আৰম্ভ হ'ব বিদ্যুৎ চালিত ৰেলৰ আজি প্ৰথমবাৰৰ বাবে ৰাজ্যত বিদ্যুৎ চালিত ৰেলৰ পৰীক্ষামূলক চলাচল কৰে উল্লেখ্য যে বঙাইগাঁও ৰেল ষ্টেচনৰ পৰা এই পৰীক্ষণ কাৰ্য চলে ৰেলখন বঙাইগাঁও ষ্টেচনৰ পৰা বৰপেটা জিলাৰ সৰুপেটালৈ যাত্ৰা কৰে ৰেলৱেৰ ৰঙীয়া ডিভিজনৰ অধীনত এই বিদ্যুৎ চালিত ৰেলখনৰ পৰীক্ষণ চলোৱা হয় ৰেলখনে মুঠ 55 কিলোমিটাৰ যাত্ৰা কৰিব ৰেলখন আজি পুনৰ সৰভোগৰ পৰা বঙাইগাঁৱলৈ উভতি আহি কাইলৈ পুনৰ ৰঙীয়ালৈ পৰীক্ষণমূলক যাত্ৰা কৰিব বুলি ৰেলৱে কৰ্তৃপক্ষই জানিব দিছে ইয়াৰ লগতে দৰ্শকসকল আজিৰ সাত নম্বৰ খবৰটি হৈছে নেতাক সাক্ষাতৰ বাবে আহোঁতেই মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত এ আই ইউ ডি এফ কৰ্মীৰ আক্ৰমণ ডবকাত এ আই ইউ ডি এফৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি নেতাক সাক্ষাতৰ বাবে আহোঁতেই মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত এ আই ইউ ডি এফ কৰ্মীৰ আক্ৰমণ এই গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে ডবকা হাজি আনফৰ আলী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী ডবকা হাজি আনফৰ আলী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ ওপৰত এ আই ইউ ডি এফ কৰ্মীৰ আক্ৰমণৰ অভিযোগ কাৰ্যালয়ত ছাত্ৰ ছাত্ৰীসকলে বৰপেটাৰ প্ৰাক্তন সাংসদ চিৰাজুদ্দিন আজমলৰ সাক্ষাতৰ বাবে যাওঁতে সংঘটিত হয় এই ঘটনা সাক্ষাৎকাৰ সম্পূৰ্ণ হোৱাৰ পাছতে এ আই ইউ ডি এফৰ কৰ্মীয়ে ছাত্ৰ ছাত্ৰীৰ ওপৰত আক্ৰমণ চলোৱাৰ গুৰুত্বৰ অভিযোগ ঘটনাৰ লগে লগে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় যমুনামুখ সমষ্টিৰ এ আই ইউ ডি এফৰ কাৰ্যালয়ৰ চৌহদ ছাত্ৰ আৰু এ আই ইউ ডি এফ কৰ্মীৰ মাজত প্ৰচণ্ড মাৰপিট উত্তেজনা বৰ্তমানেও অব্যাহত আছে দৰ্শকসকল আঠ নম্বৰ খবৰটি হৈছে বকুত ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীৰ সন্মুখতে নন্দিতা দাসক গোবেগ ধ্বনি কংগ্ৰেছৰ অসমৰ পৰা বিজেপিক খেদক আৰু অসম বচাওক এই মন্তব্য ছত্তীশগড় মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ কামৰূপ জিলাৰ বকু বিধানসভা সমষ্টিৰ অন্তৰ্গত সোণতলী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত বকু ব্লক কংগ্ৰেছ আৰু চমৰীয়া ব্লক কংগ্ৰেছৰ উদ্যোগত আজি অনুষ্ঠিত বুথ সংকল্প শিবিৰত মুখ্য অতিথি হিচাপে উপস্থিত থাকি ছত্তীশগড় মুখ্যমন্ত্ৰী ভূপেশ বাঘেলাৰে আৰু কয় দেশৰ একতা আৰু অখণ্ডতাৰ বাবে বহু নেতাই পানাহুতি দিছিল যদিও বহুত বিজেপিয়ে দেশ স্বাধীনতাৰ সময়ত
ইংৰাজৰ লগত মিলি আছিল আৰু বৰ্তমানৰ ইংৰাজসকলৰ লগত মিলি আছে। বিগত দিনত কংগ্ৰেছ চৰকাৰে দেশ তথা দেশবাসীক একত্ৰিত কৰি কাম কৰিছিল, কিন্তু বিজেপিয়ে দেশবাসীক বিভাজিত কৰি দেশৰ সম্পদসমূহ লাহে লাহে বিক্ৰী কৰি আছে আৰু এই সময় এটা সময়ত দেশখনকো বিক্ৰী কৰিব। বিগত দিনত কংগ্ৰেছ চৰকাৰৰ আমোলত 70,000 কোটি টকাৰ ঋণ ৰেহাই দিয়া বুলি উল্লেখ কৰি ছত্তীশগড়ৰ মুখ্যমন্ত্ৰীগৰাকীয়ে সভাত আৰু কয় যে কংগ্ৰেছে দেশবাসীক দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰিছে যদিও বিজেপিয়ে দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰা নাই। নিবনুৱা সংস্থাপন দিব নোৱাৰা তথা মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰা বিজেপি চৰকাৰ সম্পূৰ্ণৰূপে ব্যৰ্থ হোৱা বুলি উল্লেখ কৰি ছত্তীশগড়ত কংগ্ৰেছৰ চৰকাৰ গঠন হোৱাৰ লগে লগেই কৃষকৰ 10,000 কোটি টকা ঋণ ৰেহাই দিয়ে বুলি সভাত সদৰি কৰাৰ লগতে আগন্তুক দিনত অসমত কংগ্ৰেছ চৰকাৰ হ'লে প্ৰতিগৰাকী শ্ৰমিকে 365 টকাকৈ লাভ কৰিব বুলি উল্লেখ কৰে। আগন্তুক দিনত অসমত কংগ্ৰেছ চৰকাৰ গঠন হ'লে অসমত কা বলবৎ হ'বলৈ নিদিয়ে বুলিও ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী ভূপেক বাঘেলে সভাত উল্লেখ কৰে। বকু সমষ্টিৰ বিধায়িকা নন্দিত দাসে আদৰণগৈ ভাষণ প্ৰদান কৰা সভাত বিহাৰ বিধানসভাৰ সদস্য শাকিল আহমেদ খানে মূল্যবৃদ্ধি ৰোধ কৰিব নোৱাৰা বিজেপি দলক বিশ্বাসঘাতকতা বুলি আখ্যা দিয়ে। সভাত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী মুকুল শাস্তি, অখিল ভাৰতীয় কংগ্ৰেছ কমিটিৰ সচিব লগতে আদিত্য শৰ্মা, ছত্তীশগড় জিলা কংগ্ৰেছৰ সভাপতি নিৰ্মল কছাৰী, ছয়গাঁও সমষ্টিৰ বিধায়ক ৰকিবুদ্দিন আহমেদৰ লগতে কেইবাগৰাকীৰ কংগ্ৰেছী নেতাই ভাষণ দিয়ে। ছত্তীশগড় মুখ্যমন্ত্ৰী ভূপেশ বাঘেলৰ উপস্থিতিত অনুষ্ঠিত সোণতলীত আজি অনুষ্ঠিত বুথ সংকল্প শিবিৰৰ সভাত বিধায়িকা নন্দিত দাসে আদৰণি ভাষণ প্ৰদান কৰাৰ সময়তে একাংশ কংগ্ৰেছ কৰ্মে বকু সমষ্টিৰ বিধায়িকা নন্দিত দাসৰ বিৰোধিতা কৰি কলা পতাকা প্ৰদৰ্শন কৰাৰ লগতে নন্দিত দাস গো বেক শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে। প্ৰতিবাদকাৰী কংগ্ৰেছীসকলে আগন্তুক দিনত বকু সমষ্টিত বিধায়িকা নন্দিত দাসৰ প্ৰাৰ্থিত্বৰ বিৰোধিতা কৰিয়ে কলা পতাকা প্ৰদৰ্শন আৰু গো বেক শ্লোগান দিয়া বুলি জানিব পৰা গৈছে। 9 নম্বৰ খবৰটি হৈছে ইমান মিছা কোৱা গৃহমন্ত্ৰী কেতিয়াও দেখা নাই মমতা বেনাৰ্জীৰ মন্তব্য। পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে বৃহস্পতিবাৰে অমিত শ্বাহক তীব্ৰ কটাক্ষ কৰে। মমতা বেনাৰ্জীয়ে কয় যে পশ্চিমবংগত সৰস্বতী পূজা হ'ব নিদিব, তেওঁ মা দুৰ্গা আৰু মা কালীৰ বিষয়ে নাজানে আৰু বংগত ৰাজনীতি কৰিব বিচাৰে। মমতা বেনাৰ্জীয়ে বিজেপি নেতাসকলক সৰস্বতী মন্ত্ৰ ক'বলৈ প্ৰত্যাহ্বান জনাই মমতাই বহুতো দেৱতাৰ নাম গণনা কৰিছিল আৰু হিন্দু ধৰ্মৰ শিক্ষা দিব। মমতাই কয় যে কেৱল দুৰ্নীতি কৰাসকলেহে অধিক চিঞৰিছে। তেওঁ কয় মই ইমান মিছা কথা কোৱা গৃহমন্ত্ৰী অমিত শ্বাহক কেতিয়াও দেখা নাই। বেংগল চৰকাৰে চৰকাৰী আঁচনিৰ অধীনত 18 লাখতকৈও অধিক প্ৰমাণ পত্ৰ বিতৰণ কৰিছে। কৃষকসকলক অপমান কৰাৰ পিছত বিজেপিয়ে পঞ্জাৱত নিক্ষেপ হৈ আহিছে, লগতে উত্তৰ প্ৰদেশতো তেওঁলোক আঁতৰিব। অসমৰ কোনো বিকল্প নাই, সেয়েহে তেওঁলোক ক্ষমতাত আছে। অনুপ্ৰৱেশকাৰীৰ প্ৰশ্নত মমতাই কয় প্ৰথমে আপোনাৰ প্ৰমাণ পত্ৰ পৰীক্ষা কৰক, তাৰপিছত আনক সোধক। 9 নম্বৰ খবৰটি হৈছে প্ৰধানমন্ত্ৰীক ধন্যবাদ দি মিঠাই পেলালে AIUDFয়ে, কিন্তু কিয়? দেশ তথা এছিয়াৰ ভিতৰত সৰ্ববৃহৎ দলং ধুবুৰী ফুলবাৰী দলঙৰ কামৰ আধাৰশিলা যি দুপৰীয়া প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভিডিঅ' কনফাৰেন্সিং যোগে আধাৰশিলা স্থাপন কৰাক লৈ মানকাছাৰবাসী ৰাইজ আনন্দ উল্লাস পালন কৰাৰ লগতে মানকাছাৰ জিলা AIUDFয়ে ফটকা ফুটাই ৰাইজৰ মাজত মিঠাই বিতৰণ কৰি প্ৰধানমন্ত্ৰীগৰাকীক ধন্যবাদ জ্ঞাপন কৰে। উল্লেখযোগ্য যে বছৰ বছৰ ধৰি দক্ষিণ শালমৰা মানকাছাৰ জিলাবাসীৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয় ৰাজ্যে ধুবুৰী ফুলবাৰী সংযোগী ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত দলং নিৰ্মাণৰ দাবী উত্থাপন কৰি আহিছে। ইফালে ধুবুৰীৰ সাংসদ মৌলানা বদৰুদ্দিন আজমলে ধৰি বিভিন্ন দলৰ সাংসদ বিধায়কসকলেও ধুবুৰী ফুলবাৰী দলং নিৰ্মাণ হ'ব লাগে বুলি বিধানসভা তথা লোকসভাত দাবী উত্থাপন কৰি আহিছে। অৱশেষত ৰাজ্যৰ দাবীৰ প্ৰতি সঁহাৰি জনাই আজি আনুষ্ঠানিকভাৱে ধুবুৰী ফুলবাৰী দলং নিৰ্মাণৰ বাবে প্ৰায় 4.5 হাজাৰ কোটি টকাৰ কামৰ আধাৰশিলা স্থাপন কৰে। প্ৰধানমন্ত্ৰীগৰাকীয়ে ভিডিঅ' কনফাৰেন্সিং যোগে এই আধাৰশিলা স্থাপন কৰাৰ লগে লগে দক্ষিণ শালমৰা মানকাছাৰ জিলাবাসীয়ে আনন্দ উল্লাস পালন কৰা পৰিলক্ষিত হয়। একেদৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক মানকাছাৰ জিলা AIUDFৰ সভাপতি নজমুল আৰফিন ধন্যবাদ জ্ঞাপন কৰাৰ লগতে ফটকা ফুটাই ৰাইজৰ মাজত মিঠাই বিতৰণ কৰে। মন কৰিবলগীয়া বিষয় এয়া যে অভিভক্ত ধুবুৰী জিলাৰ অধীনস্থ দক্ষিণ শালমৰা মানকাছাৰ মহকুমাৰ ৰাইজে চৰকাৰী কাম কাজৰ বাবে ধুবুৰীলৈ প্ৰায় 5 ঘণ্টা সময় ব্ৰহ্মপুত্ৰ নদীৰে পাৰ হৈ চৰম অসুবিধা ভুগি অহাৰ ফলত 2015 চনতে অসম চৰকাৰে দক্ষিণ শালমৰা মানকাছাৰ মহকুমাক জিলালৈ উন্নীতকৰণ কৰিছে। কিন্তু আজিও বহু চৰকাৰী কাৰ্যালয় অভিভক্ত ধুবুৰী জিলাৰ লগত ৰৈ থকাৰ বাবে ৰাইজে একেধৰণৰ অসুবিধা ভুগি অহাৰ লগতে সময়ে সময়ে ব্ৰহ্মপুত্ৰ নদীত নাও দুৰ্ঘটনা সংঘটিত হৈ আহিছে। এই ক্ষেত্ৰত ধুবুৰী ফুলবাৰী সংযোগী দলংখন নিৰ্মাণ হোৱাৰ লগে লগে দক্ষিণ শালমৰা মানকাছাৰ জিলাৰ প্ৰায় 7 লক্ষাধিক লোকৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয়ৰ ৰাইজে উপকৃত হ'ব।
দৰ্শকসকল আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক নটাকৈ গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবলৈ। দৰ্শকসকল আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।